আন্দোলনৰ সময়ত অখিল গগৈৰ বিৰুদ্ধে উত্থাপিত গোচৰৰ সন্দৰ্ভত আজি পুনৰ ন্যায় আদালতত হাজিৰ হ'ল শিৱসাগৰৰ বিধায়কগৰাকী। অখিল গগৈৰ সৈতে বিধু সোণোৱাল, ধৈৰ্য কোঁৱৰ আৰু মানস কোঁৱৰকে আদালতত হাজিৰ হোৱা দেখা গ'ল। গোচৰটোৰ ক্ষেত্ৰত ইতিমধ্যে সাময়িকভাৱে উচ্চতম ন্যায়ালয়ে অখিল গগৈক সকাহ প্ৰদান কৰিছে, যাৰ বাবে ন্যায় আদালতত গোচৰৰ শুনানি হ'লেও গ্ৰেপ্তাৰ কৰিব নোৱাৰিব বুলি নিৰ্দেশ প্ৰদান কৰা হৈছে। উল্লেখ্য যে বিগত বছৰত ন্যায় আদালতে গোচৰটোৰ পৰা মুক্ত কৰিলেও পুনৰবাৰ ৰাষ্ট্ৰীয় অনুসন্ধানৰ সন্থাটোৱে গুৱাহাটী উচ্চ ন্যায়ালয়ত পুনৰ গোচৰ চলোৱাৰ বাবে আবেদন কৰিছিল। উক্ত আবেদন ভিত্তিতে গুৱাহাটী উচ্চ ন্যায়ালয়ে পুনৰবাৰ মাওবাদীৰ সম্পৰ্কত থকা অভিযোগত অখিল গগৈৰ বিৰুদ্ধে গোচৰ চলোৱাৰ অনুমতি দিয়ে।